সাইরেন নবজুয়াকে 8খন গাড়ীৰে চলিল মুখ্যমন্ত্ৰীৰ কনভয়। মুখ্যমন্ত্ৰী কনভয় যোৱা গমেই নাপালে মহানগৰ ট্ৰেফিকে। এয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কনভয়। মুখ্যমন্ত্ৰীৰ কনভয় ৰাজপথেৰে পাৰ হলেই ৰৈ দিব লগা হয় সৰ্বসাধাৰণ। বহু সময় ধৰি যানজঁটত অতিষ্ঠ হয় বহুজন। তাৰ মাজতে ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠকত মুখ্যমন্ত্ৰীৰ কনভয়ৰ প্ৰসংগ। তাৰ পিছতে হঠাৎ মুখ্যমন্ত্ৰীৰ কনভয়ত হ্ৰাস পালে বাহনৰ সংখ্যা। হয় এটা ভাল খবৰ, শুকুৰবাৰে গুৱাহাটীৰ ৰাজপথত সাধাৰণ লোকৰ বাহনৰ দৰে আগবাঢ়িল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কনভয়। এই মুহূৰ্তত চিএমৰ কনভয় দেখুৱাইছোঁ আৰু এই মুহূৰ্তত গুৱাহাটীৰ ৰাজপথেৰে আগবাঢ়িছে চিএমৰ কনভয়। আৰু এই মুহূৰ্তত এখন, দুখন, তিনিখন, চাৰিখন, পাঁচখন, ছখন, সাতখন, আঠখন এই মুহূৰ্তত আমি দেখিবলৈ পাইছোঁ চিএমৰ কনভয়ে এই মুহূৰ্তত 8খন গাড়ীৰে আগবাঢ়িছে গুৱাহাটীৰ ৰাজপথৰ মাজেৰে। দিছপুৰৰ চৰকাৰী বাসভৱনৰ পৰা জি এছ ৰোড হৈ পঞ্জাবাৰীৰ কলাক্ষেত্ৰত অনুষ্ঠিত এক অনুষ্ঠানত অংশ লোৱাৰ উদ্দেশ্যেৰে আগবাঢ়িছে চিএমৰ কনভয়। পূৰ্বে মুখ্যমন্ত্ৰীৰ কনভয়ত আছিল 20ৰ পৰা 22খনকৈ বাহন। আজি সেই কনভয়তে বাহনৰ সংখ্যা হ্ৰাস পাই হ'লগৈ 8খন। চিএম অহা এলাৰ্ট পাই খাকী পোছাকধাৰী তথা যান বাহন আৰক্ষীয়ে। কিন্তু শুকুৰবাৰে ৰাজপথেৰে মুখ্যমন্ত্ৰীৰ কনভয় পাৰ হৈ যোৱাৰ আগজাননীয়ে নাপালে কৰ্তব্যৰত আৰক্ষীয়ে। এই মুহূৰ্তত চিএমৰ কনভয় দেখুৱাইছোঁ আৰু এই মুহূৰ্তত গুৱাহাটীৰ ৰাজপথেৰে আগবাঢ়িছে চিএমৰ কনভয়। আৰু এই মুহূৰ্তত এখন, দুখন, তিনিখন, চাৰিখন, পাঁচখন, ছখন, সাতখন, আঠখন এই মুহূৰ্তত আমি দেখিবলৈ পাইছোঁ চিএমৰ কনভয়ে এই মুহূৰ্তত 8খন গাড়ীৰে আগবাঢ়িছে গুৱাহাটীৰ ৰাজপথৰ মাজেৰে। হঠাৎ যেন এক পৰিৱৰ্তন, একেই পৰিৱৰ্তন সভা সমিতিটো। ৰাজপথেৰে পাৰ হৈ যোৱা মুখ্যমন্ত্ৰীৰ এইবাৰ কলাক্ষেত্ৰৰ প্ৰেক্ষাগৃহত অনুষ্ঠান। কিন্তু মুখ্যমন্ত্ৰীৰ অনুষ্ঠানত নাই সম্বৰ্ধনা পৰ্ব। ৰাইজৰ সুবিধাৰ্থে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এক নতুন আদৰ্শ। মুখ্যমন্ত্ৰী গুৱাহাটীত ঘূৰিলে লগত থাকিব 6খন বাহনৰ কনভয়। গুৱাহাটী মহানগৰীৰ বাহিৰলৈ গ'লে কনভয়ত বাহনৰ সংখ্যা হ'বগৈ 12খন পৰ্যন্ত। মুখ্যমন্ত্ৰী গ'লে সাধাৰণ জনতা ৰাজপথত ৰ'ব নালাগে 2 মিনিটতকৈ বেছি। যেন হঠাৎ সকলো সলনি। এই সলনি হোৱাৰ আদৰ্শ যদি চৰকাৰৰ মন্ত্ৰী বিধায়কেও অনুসৰণ কৰে তেন্তে হয়তো হঠাৎ সলনি হৈ পৰিব VIP-VVIPৰ সংস্কৃতি। কেমেৰা পাৰ্চন ৰাতুলৰ সৈতে গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট NK TV।